So dear students, welcome to our chemistry class. ঠিক আছে? So আমি তোমালোকক chemistry class লৈ স্বাগতম জনাইছো. So আমি yesterday কি আলোচনা কৰিছিলো যে কেনেকৈ আমি যিকোনো এলিমেন্টৰ ইলেকট্ৰনিক কনফিগারেশন লিখিব পাৰো. How can we write the electronic configuration of any element of our periodic table? ঠিক আছে? So হেইটো বিষয়ে আমি আৰু অলপ ডিটেইলস জনা দৰকাৰ. যাৰ ওপৰত ভিত্তি কৰি তোমালোকৰ কিতাপত কেবাটাও ৰুলছ দিছে. এটা দিছে হুনস রুল অফ ম্যাক্সিমাম মাল্টিপ্লিসিটি, এটা দিছে পাউলিস এক্সক্লুজন প্রিন্সিপল, হ্যাঁ, আর এটা কি আছে এন প্লাস এল রুল আছে। তো সেই কনফিগারেশন কেটা লিখিবলৈ যাওঁতেনে, শুদ্ধকৈ লিখিব যাওঁতেনে আমাক তিনিওটা রুলরে কি হব দরকার হব, ঠিক আছে? সো সেই তিনিওটা রুল ইয়াত কেনেকৈ তোমালোকৰ এপ্লিকেবল হৈছে সেইটো আকৌ এবাৰ মই অতি চমুকৈ তোমালোকক বুজাই দিব বিচাৰিছো। হ্যাঁ, যদি তোমালোকৰ কিবা ডাউট থাকে কুয়েশ্চন কৰিবা। এটা চোৱা, আমি কৈছিলো যে তোমালোকে এটমিক নাম্বাৰ ওৱানৰ পৰা থাৰ্টিলৈকে মনত ৰাখিব লাগিবই লাগিব, হা, ফৰ ইয়াৰ ফাৰ্ষ্ট ইয়াৰ এণ্ড অলছো ফৰ ইয়াৰ ছেকেণ্ড ইয়াৰ, যিটোৰ ওপৰত ভিত্তি কৰি তোমালোকে বহুতবিলাক কেমেষ্ট্ৰিৰ কুৱেশ্যনৰ কি কৰিব পাৰিবা, এনচাৰ দিব পাৰিবা, ঠিক আছে? চ' মই সেই তাৰে ওপৰত ভিত্তি কৰি কেইটামান মানে এক্সপ্লেইন কৰিবলৈ আগবাঢ়িছোঁ। ফৰ এক্সাম্পল, আমি পাইছিলো কি, যদি আমি ইলেক্ট্ৰনিক কনফিগাৰেশ্যন লিখোঁ কাৰ হাইড্ৰোজেনৰ, আমি কি বুলি লিখিম, ওৱান এছ ওৱান বুলি লিখিম, ঠিক আছে? চ' এনেকৈ আমি গৈ আছোঁ। তাৰপিছত ধৰা আমি লিখিছোঁ ছডিয়ামৰ ইলেভেন, বাকীখিনি তোমালোকে লিখিবা, মই জাষ্ট বুজাবৰ কাৰণে যিমানটো মানে কমকৈ লিখি পিনি যাতে বুজাব পাৰোঁ তাৰ কাৰণে মই মানে এইকেইটা ব্যৱহাৰ কৰিছোঁ, বাকী তোমালোকে নিজে নিজে লিখিবা। হা, চ' ছডিয়ামৰ ইলেভেন কি হ'ব তোমালোকৰ, ওৱান এছ টু, টু এছ টু, টু পি ছিক্স, আৰু কি হ'ব, থ্ৰী এছ ওৱান, ঠিক আছে? তাৰপিছত তোমালোকৰ ছডিয়ামৰ, তাৰপিছতে আহিব মেগনেচিয়াম, তাৰপিছত মই যাওঁ স্কেণ্ডিয়াম, স্কেণ্ডিয়ামৰ কিমান, এটমিক নাম্বাৰ টুৱেণ্টি ওৱান, ঠিক আছে? চ' ইয়াত তোমালোকৰ কি হ'ব, ওৱান এছ টু, টু এছ টু, টু পি ছিক্স, হা, থ্ৰী এছ টু, থ্ৰী পি ছিক্স, কি হ'ব, ফ'ৰ এছ টু, থ্ৰী ডি ওৱান, মানে এটা কথা মনত ৰাখিবা, আপ টু ফ'ৰ এছ টু ইট ইজ টুৱেণ্টি, হা, আপ টু ফ'ৰ এছ টু তোমালোকৰ টোটেল নাম্বাৰ এপ্লিকেশ্যন কেইটা আছে, বিছ আছে, দুই চাৰি ছয়, তিনি ছয় ওঠৰ, ঊনৈছ বিছ, হা, এইটো তোমালোকৰ কনষ্টেণ্ট থাকে, সেইটো তোমালোকে মনত ৰাখিবা। এতিয়া চোৱা, আমি গম পাওঁ যে আমাৰ যিটো নিউক্লিয়াছ আছে, আমাৰ এটমটো কেনেকুৱা আছিলে, এনেকুৱা আছিলে, এইটো নিউক্লিয়াছ, পজিটিভ চাৰ্জ, তাৰপিছত এইবিলাক আমাৰ কি আছিলে, অৰবিট আছিলে। এইখিনি আমি আগতে আলোচনা কৰিছিলোঁ, তথাপিতো আৰু অলপ ভালকৈ বুজি পাবৰ কাৰণে মই আকৌ আৰু ৰিপিট কৰিছোঁ তোমালোকৰ ওচৰত আজি। চ' নাম্বাৰ থ্ৰী এণ্ড নাম্বাৰ ফ'ৰ, ঠিক আছে? চ' দিছ ইজ আৱাৰ অৰবিট নাম্বাৰ ওৱান, দিছ ইজ আৱাৰ অৰবিট নাম্বাৰ টু, দিছ ইজ থ্ৰী এণ্ড দিছ ইজ ফ'ৰ। আৰু সেই অৰবিট নাম্বাৰবিলাকক আমি কোৱাণ্টাম নাম্বাৰ কোনটো ব্যৱহাৰ কৰোঁ বুজাবৰ কাৰণে, কোনটো ব্যৱহাৰ কৰোঁ, প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰ, মানে মুখ্য কোৱাণ্টাম সংখ্যা ব্যৱহাৰ কৰোঁ। চ' এন ইকুৱেলছ টু ওৱান, এন ইকুৱেলছ টু, এন ইকুৱেলছ থ্ৰী, আৰু কি, এইটো এন ইকুৱেলছ ফ'ৰ, ঠিক আছে? এতিয়া চোৱা, আমি যদি স্কেণ্ডিয়ামৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যনটো চাওঁ, তেতিয়া আমি দেখা পাইছোঁ যে আমাৰ কি, তিনি নম্বৰ চেলত থকা যিটো অৰবিটেল, কোনটো অৰবিটেল আমাৰ, ডি অৰবিটেল, ডি অৰবিটেলটোত ইলেক্ট্ৰনটো ফ'ৰ এছতকৈ পিছত সোমাইছে, মানে আমি কি লিখিছোঁ, ফ'ৰ এছটো আগত লিখিছোঁ, কিন্তু আমি যদি নিউক্লিয়াছৰ পৰা ডিষ্টেঞ্চৰ লগত তুলনা কৰি চাওঁ, হা, ডিষ্টেঞ্চ ফ্ৰম দ্য নিউক্লিয়াছ, নিউক্লিয়াছৰ পৰা যদি আমি ডিষ্টেঞ্চটো তুলনা কৰি চাওঁ, তেতিয়া আমি কি গম পাম, যে আমাৰ চাৰি নম্বৰ চেলটো বেছি দূৰত আছে, সেইকাৰণে আমাৰ ইলেক্ট্ৰনটো ফ'ৰ এছত সোমোৱাৰ আগতে ক'ত সোমাব লাগিছিলে, থ্ৰী ডিত সোমাব লাগিছিলে, মানে এইটো ফ'ৰ এছ টু নহৈ আমাৰ কি হ'ব লাগিছিলে, কি হ'ব লাগিছিলে, থ্ৰী ডি থ্ৰী হ'ব লাগিছিলে, ঠিক আছে? চ' থ্ৰী ডি থ্ৰী হোৱাৰ পিছতহে, বা থ্ৰী ডি টেন হোৱাৰ পিছতহে আমাৰ ফ'ৰ এছ হ'ব লাগিছিলে, কিন্তু আমাৰ কি আহি গ'ল, ফ'ৰ এছটো আগত আহি গ'ল, কিয় আহি গ'ল, মানে সেইটো ব্যাখ্যা কৰিছে আমাৰ এটা ৰুলে, আমি অলৰেডি আলোচনা কৰিছিলোঁ, তথাপিতো আকৌ মই আজি ৰিপিট কৰিছোঁ, সেই ৰুলটোৰ নাম কি আছিলে, এন প্লাছ এল ৰুল, হা, সেই ৰুলটোৰ নাম আছিলে কি তোমালোকৰ, এন প্লাছ এল ৰুল, ঠিক আছে? চ' হোৱাট ইজ এন, এন ইজ ইয়ৰ প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰ, হোৱাট ইজ এল, এল ইজ ইয়ৰ
azimuthal quantum number thik ase so principal quantum number direct 1 2 3 4 eblak ase aru azimuthal quantum number tumalokor ki hoy when it is 0 then amar orbital tu ki hoy s orbital when it is 1 our orbital is ki p orbital when it is 2 our orbital is ki d orbital thik ase bai khini mo likha nai bor thik ase eta swa n plus l এটা আমি যদি 4s অরবিটালৰ কাৰণে চাও ফৰ অরবিটাল 4s হ সেল নাম্বাৰ 4 অরবিটাল কি অরবিটাল s অরবিটাল তো সেল নাম্বাৰ 4 ৰ কাৰণে n ৰ ভ্যালু কিমান হ'ব 4 হ'ব মানে n equals to 4 আমি লিখি দিছো n equals to 4 আৰু s ৰ কাৰণে l ৰ ভ্যালু কিমান হ'ব 0 হ'ব সো 4 + 0 equals to কি হ'ব তোমালোকৰ 4 ঠিক আছে এতিয়া সোৱা তোমালোকে 3d কাৰণে সোৱা 3d orbital কারণে সোয়া সো 3d orbital কারণে আমার n এর মান কিমান 3 ভেরি গুড দেন l এর মান কিমান 2 মানে সো n + l equal কি হবো 3 + 2 equals কি হবো তোমালোকৰ 5 ঠিক আছে গৰিকে আমি দেখা পালো যে n + l এর মান 4s এর কারণে 4 আৰু 3d কারণে 5 4 ডাঙৰনে 5 ডাঙৰ 5 ডাঙর গটিকে আমি কি গম পাইছো যে n প্লাস l ফর 3d ইজ গ্রেটার দ্যান কি 4s ঠিক আছে সো আমার 3d অরবিটালর কারণে জিটু n প্লাস l সেই মানটো 4s ত কই ডাঙর যেহেতু ডাঙর গটিকে আমার কি হবো 4 এনার্জি অফ 3d অরবিটাল উইল বি হায়ার দ্যান 4s অরবিটাল 3d orbital or energy to 4s orbital ko ki hobo tumalokor beshi hobo kyo beshi hobo karon n plus l or man 3d karone 5 aru 4s or karone ki 4 porikha tumalokor ahibo ha je kyo amar 3d orbital or agot 4s orbital ahe first year or nahilo tumalokor jiblak entrance exam ase tat di dibo je 4s orbital appears first or comes first before 3d reason that did you number one is n plus l value of 4s is lower than 3d or n plus l value of 4s is higher than 3d zero to one or correct option here to one or key code with you basi bole divo so this is an important point what you guys here to n plus l or value 3d basi then 4s he can amar ki haibo 3d energy to basi are we to amar ki hor order asile energy order asile energy of 1s is less than 2 sorry energy oh yes 2s 2s is less than 2p 2p is less than 3s 3s is 3p 3p is less than 4s 4s is less than ki 3d aru jar energy kom tate amar electron bilak ki hobo prothomote kumabo thik ase na ha gotike hei tur pura ami etu explain korilu je why electron comes at 4s before ki 3d eta ami ki koilo explain koilo thik ase so n plus l rule tumalokor syllabus ot thoka mote kitabot thoka mote imane thik tene koi tumi jodi n plus l 1 or 1s or karone lokaiswa etur man tu yat koi kom hobo year man tu yat koi kom hobo year man tu yat koi kom hobo enekor tumalok kom hoy hoy goitibo kotike eta tumake nije nije practice kori sabo para thik ase na so n plus l rule ta ami porilo next ami porhim next ami porhim Hund's rule of maximum multiplicity yar por electronic configuration upor bhitti koriye porhim Hund's rule of ki maximum multiplicity thik ase for example ami car electronic configuration likho nitrogen or likho nitrogen er kiman 7 1s2 2s2 kiman hobo etu 2p3 thik ase so nitrogen or electronic configuration hol 1s2 2s2 aru ki 2p3 eta swa ami kali gom paisilu s orbital or sub orbital keta thake s orbital or sub orbital keta thake ha mane s jodi tumalokor ghor tu hoy he ghor room tumalokor keta asile eta asile mane tumalokor ghor tur naam tu jodi s hoy tar room keta asile eta asile আৰু ইয়াকে আমি ইয়াত কেমেছিট কি বুলি কৈছো দিস ইজ আৱাৰ অৰবিটেল এণ্ড দিস ইজ আৱাৰ
suborbital. ঠিক আছে suborbital of s orbital is 1. So তোমালোকৰ ঘৰত থকা তোমালোকৰ s নামৰ ঘৰটোত থকা ৰুমটোত ম্যাক্সিমাম কেইটা মানুহ থাকিব পাৰে দুটা মানুহ হ্যাঁ ইয়াত আমি কি বুলি কম এটো ইলেক্ট্ৰন বুলি কম সো ইলেক্ট্ৰন 1 দেন ইলেক্ট্ৰন 2 ঠিক একে ধৰণে p orbital হ্যাঁ p orbitalৰ সাব orbital কেটা আছে তোমালোকৰ ঘৰটোৰ নামটো যদি p আছে তাৰ ৰুম কেটা আছে ভেৰি গুড ৰুম কেটা আছে তোমালোকৰ তিনটা ৰুম আছে আৰু তিনটা ৰুমৰ প্ৰত্যেকতে তোমালোকৰ ম্যাক্সিমাম মানুহ কেটা থাকিব পাৰে দুটা কৈ থাকিব পাৰে এণ্ড ইন দিস কেছ দিস ইজ আৱাৰ ইলেক্ট্ৰন 1 2 3 এতিয়া সোৱা ইয়াত তোমালোকৰ তিনিটা সাব অৰবিটেল আছে আৰু ইলেক্ট্ৰন কেটা আছে তিনটা আছে হ্যাঁ তোমালোকৰ ঘৰলৈ যেতিয়া আলোহী আহিব ধৰা তোমালোকৰ ৰুম আছে তিনটা প্ৰত্যেকটো ৰুমত দুটা কৈ মানুহ থাকিব পাৰে আৰু আলোহী আহিছে কেজন তিনিজন তোমালোকে তিনিওটা ৰুমেই সেই আলোহী তিনটাক মানে উলিয়াই দিবা নেকি নিদিয়া কাৰণ তোমালোকে ভাবিবা কি তিনটা ৰুমত যদি তিনটা মানুহ থাকেহি আকৌ কাইলৈ তিনটা ৰুম কি কৰিব লাগিব চাফা কৰিব লাগিব বা মানুহকেইটাক দিবৰ কাৰণেও তিনটা ৰুম প্ৰথমতে কি কৰি দিব লাগিব চাফা কৰি দিব লাগিব সেইকাৰণে তোমালোকে মানুহকেইটাক কি কৰিবা এটা ৰুমত তোমালোকে দুটা থাকিব দিবা আৰু এটাত কি থাকিবলৈ দিবা এটা থাকিবলৈ দিবা কিন্তু সেই তোমালোকৰ প্ৰিন্সিপলটো আমাৰ ক'ত এপ্লিকেবল নহয় কেমেষ্ট্ৰিত এপ্লিকেবল নহয় কেমেষ্ট্ৰিত তোমালোকৰ কি হ'ব এই ইলেক্ট্ৰন কেইটা তুমি তিনটা ইলেক্ট্ৰন আছে এইটো এইটো সাব অৰবিটেলৰ যিটো দুটা ইলেক্ট্ৰন ধৰিব পাৰে মেক্সিমাম গতিকে আমি দুটা ইয়াত সোমোৱাই দিওঁ আৰু এটা ইয়াত আমি সোমোৱাই দিওঁ সেইমতে তুমি কৰিব নোৱাৰিবা কিয় কৰিব নোৱাৰিবা এইখিনিতে তোমালোকৰ এটা ৰুল আহি পৰে সেই ৰুলটো হৈছে কি হুনচ ৰুল অফ মেক্সিমাম মাল্টিপ্লিচিটি হুনচ ৰুল অফ মেক্সিমাম মাল্টিপ্লিচিটি হুণ্ডৰ কি আছে অসমীয়াত সৰ্বোচ্চ গুণিতক নীতি মানে হুণ্ডৰ সৰ্বোচ্চ গুণিতক নীতি চাবাচোন সেই তোমালোকে আসাম চাও লিখি ল'বা মাল্টিপ্লিচিটি হুনচ ৰুল অফ কি মেক্সিমাম মাল্টিপ্লিচিটি আৰু মই যে এইবিলাক ইংৰাজীত লিখিছোঁ তোমালোকে ইংৰাজীতে লিখি ৰাখিব পাৰা তেতিয়া তোমাৰ ইংলিছটো অলপ প্ৰেক্টিছ হ'ব হা আৰু কেমেষ্ট্ৰিত তোমালোকৰ ন' নিড অফ লেংগুৱেজ সাহিত্যৰ কোনো দৰকাৰ নাই তুমি ফৰ্মুলা ব্যৱহাৰ কৰিবা আৰু চিম্বল ব্যৱহাৰ কৰিবা তোমাৰ কোনো মানে চেণ্টেঞ্চ বনাবৰ দৰকাৰ নাই জাষ্ট তুমি ডেফিনেশ্যনটো যদি তুমি যদি মানে মেথমেটিকেল চিম্বল ব্যৱহাৰ কৰি দি দিব পাৰা তুমি ফুল মাৰ্কচ পাই যাবা হা ইয়াত কোনো মানে এটা বাক্য যে মই শুদ্ধকৈ লিখিব লাগিব তাৰ কোনো মানে নাই ঠিক আছে অঁ চ' হুনচ ৰুল অফ মেক্সিমাম মাল্টিপ্লিচিটিয়ে আমাক কৈছে যে ইলেক্ট্ৰনবিলাক প্ৰথমতে কেনেকৈ সোমাব এটাকৈ সোমাব যদি আমাৰ এভেইলেবল অৰবিটেল আছে ইলেক্ট্ৰনবিলাক প্ৰথমতে কি হৈ নাযায় পেয়াৰ হৈ নাযায় প্ৰথমতে ইলেক্ট্ৰনবিলাক ছিংলি ফিল হ'ব চ' আমাৰ তিনিটা আছে এটা সোমালে তাৰপিছত ছেকেণ্ড তাৰপিছত এইটো আমাৰ কি হ'ব থাৰ্ড হ'ব ঠিক আছে চ' সেই তাৰ পিছতহে আমাৰ কি হ'ব পাৰে ইলেক্ট্ৰনবিলাক পেয়াৰ হ'ব পাৰে ফৰ এক্সাম্পল আমি যদি অক্সিজেনৰ কনফিগাৰেশ্যন লিখোঁ কি হ'ব পাৰে ওৱান এছ টু টু এছ টু টু পি ফ'ৰ ইয়াত আমাৰ কি হ'ব এতিয়া হা টু এছ টু আমাৰ এইটো একেই হ'ব আৰু ইন দিছ কেছ টু পি ফ'ৰ আমাৰ কি হ'ব ওৱান টু থ্ৰী তুমি যদি ভাবা যে ইয়াত চাৰিটা ইলেক্ট্ৰন আছে আমাৰ চাব অৰবিটেল তিনিটা আছে গতিকে আমি কি কৰোঁ প্ৰথম দুটাত আমি চাৰিটা ইলেক্ট্ৰন কি কৰি দিলোঁ সোমোৱাই দিলোঁ এইমতে লিখিলে নহ'ব এইমতে লিখিলে তোমালোকৰ কি হ'ব ভুল হ'ব এই চাৰিটা ইলেক্ট্ৰনৰ তিনিটা ইলেক্ট্ৰন প্ৰথমে তুমি কি কৰিব লাগিব ইয়াতে ছিংলি ছিংলি ফিল কৰিব লাগিব চ' তিনিটা ইলেক্ট্ৰন ছিংলি ফিল কৰাৰ পিছতহে তুমি ফ'ৰ্থ নম্বৰ ইলেক্ট্ৰন ইয়াত কি কৰিব পাৰিবা ফিল আপ কৰিব পাৰিবা ঠিক আছে গতিকে এইটো ৰুলকে আমাৰ কি বুলি কৈছে হুনচ ৰুল অফ মেক্সিমাম মাল্টিপ্লিচিটি চ' এইটো আমি হুণ্ডৰ ৰুল বুলি গম পালোঁ এতিয়া আহিলে মেক্সিমাম মানে কি সৰ্বোচ্চ নাও হোৱাট ইজ দ্য মিনিং অফ মাল্টিপ্লিচিটি মাল্টিপ্লিচিটি মানে কি চ' সেইটো একেবাৰে মানে তোমালোকৰ সহজ কথা মাল্টিপ্লিচিটি মানে হৈছে তোমালোকৰ কি ইলেক্ট্ৰনৰ স্পিন ইলেক্ট্ৰনৰ কি স্পিন এতিয়া চোৱা আমি কালি গম পাইছিলোঁ যে ইলেক্ট্ৰনৰ স্পিন তোমালোকৰ কি হ'ব পাৰে প্লাছ হাফ হ'ব পাৰে ইফ দ্য ইলেক্ট্ৰন ইজ হা এনেকৈ আছে আৰু কি হ'ব পাৰে মাইনাছ হাফ হ'ব পাৰে ইফ দ্য ইলেক্ট্ৰন ইজ কি তোমালোকৰ তলৰ ফালে মূৰ কৰি আছে ঠিক আছে এতিয়া আমাৰ নাইট্ৰজেনৰ ক্ষেত্ৰত যেতিয়া তিনিটা ইলেক্ট্ৰন এনেকৈ আছে ওপৰফালে মুখ কৰি আছিলে
তেতিয়াহলে ইহঁতৰ স্পিন কি হ'ব? তিনিটাৰ কাৰণে তিনিটা প্লাছ আপ হ'ব, চ' তিনিটা প্লাছ আপ মানে কি ইজিকেল কিমান? থ্ৰী বাই টু। কিন্তু সেই তিনিটা ইলেক্ট্ৰনৰ যদি তুমি চাপ'জ এটা আনি পেলাই তুমি ইয়াত এনেকৈ দিলা, পেয়াৰ কৰি দিলা, এটা আনি তুমি ইয়াত পেয়াৰ কৰি দিলা, পেয়াৰ কৰি দিয়াৰ লগে লগে ইয়াৰ এতিয়া স্পিন মাল্টিপ্লিচিটি তোমালোকৰ কিমান হ'ব? স্পিন মাল্টিপ্লিচিটি ইয়াত তোমালোকৰ কিমান হ'ব? ওপৰত থকাটোৰ কাৰণে প্লাছ হাফ, তলত থকাটোৰ কাৰণে কি মাইনাছ হাফ, আৰু এটাৰ কাৰণে কি হ'ব তোমালোকৰ প্লাছ হাফ। গতিকে প্লাছ হাফ মাইনাছ হাফ কেনচেল, ৰিজাল্টটো তোমালোকৰ কি হ'ব? প্লাছ হাফ হ'ব। এতিয়া চোৱা, তুমি ইলেক্ট্ৰন কেইটা ছিংলি ফিল কৰাৰ কাৰণে মাল্টিপ্লিচিটি কিমান পালা? থ্ৰী বাই টু পালা। আৰু তুমি পেয়াৰ কৰি ফিল আপ কৰাৰ কাৰণে তুমি কিমান পালা মাল্টিপ্লিচিটি? প্লাছ হাফ পালা। গতিকে প্লাছ হাফ ডাঙৰ নে প্লাছ থ্ৰী বাই টু ডাঙৰ? আমি প্লাছ থ্ৰী বাই টুটো কেনেকৈ পাইছিলোঁ? ইলেক্ট্ৰন কেইটা আমি যেতিয়া এটা এটাকৈ কি কৰিছিলোঁ, ফিল আপ কৰিছিলোঁ, তেতিয়া আমি প্লাছ থ্ৰী বাই টু পাইছিলোঁ। যিটো প্লাছ থ্ৰী বাই টু তোমালোকৰ ডাঙৰ হয়, গতিকে আমি ইলেক্ট্ৰন কেইটা যিটো আমি বেছি ভেলু পাওঁ, যিটো আমি স্পিন মাল্টিপ্লিচিটিৰ ভেলু যাৰ আমি বেছি পাওঁ, মেক্সিমাম বুলি কৈছে নহয় হয়নে? চ' মেক্সিমাম ভেলু আমি যিটো কনফিগাৰেশ্যনত পাম, সেইটোৱে আমাৰ কি হ'ব? এচেপ্টেবল কনফিগাৰেশ্যন হ'ব, বা কি হ'ব? কাৰেক্ট কনফিগাৰেশ্যন হ'ব। চ' দিছ ইজ প্লাছ আপ প্লাছ আপ প্লাছ আপ, দিছ ইজ কাৰেক্ট। কিন্তু ইয়াত তুমি এটা মাইনাছ আপ সোমোৱাই দিব নোৱাৰা, কাৰণ তাত তেতিয়া তোমালোকে কি হৈ যাব, এইটো প্লাছ হাফে হ'ব, দিছ এণ্ড দিছ উইল বি কেনচেল। ঠিক আছে, ঠিক তেনেকৈ তোমালোকে চোৱা, ইন কেছ অফ অক্সিজেন, অক্সিজেনৰ এইটো আমি কাৰেক্ট কনফিগাৰেশ্যন বুলি গম পাইছোঁ। চ' ইয়াত তোমালোকে চোৱা, এতিয়া এইটো মই তল লিখিছোঁ, চ' ইয়াত কি আছে? প্লাছ হাফ আৰু এইটো কি মাইনাছ হাফ। আপৱাৰ্ড স্পিন প্লাছ হাফ, ডাউনৱাৰ্ড স্পিন কি হ'ব? এইটো মাইনাছ হাফ। আকৌ আপৱাৰ্ড স্পিন প্লাছ হাফ, আপৱাৰ্ড স্পিন কি হ'ব? প্লাছ হাফ। চ' ৰিজাল্টেণ্ট স্পিনটো তোমালোকৰ কিমান হ'ব? ওৱান হ'ব, হ'লনে? ওৱান হ'লনে? এতিয়া চোৱা, এইটোকে যদি তুমি যদি এনেধৰণে ফিল আপ কৰা, ইফ ইউ ফিল আপ দিচ লাইক দিচ, চ' দিছ ইজ ওৱান টু থ্ৰী, ওৱান চাৰিটা আছে, তোমালোকৰ ৰুম কেইটা আছিলে? তিনিটা আছিলে। চ' চাৰিটা মানুহক তুমি এনেকৈ কি কৰি দিলা? ফিল আপ কৰি দিলা ৰুমত, এই ৰুম এটা তুমি সিহঁতক দি দিলা থাকিবৰ কাৰণে। এইটো তোমালোকৰ ঘৰৰ ক্ষেত্ৰত কি হ'ব? এপ্লিকেবল হ'ব, কিন্তু তোমালোকৰ কিহৰ ক্ষেত্ৰত এপ্লিকেবল নহয়? কেমেষ্ট্ৰিৰ ক্ষেত্ৰত এপ্লিকেবল নহয়। কেনেকৈ নহয় চোৱা, ওপৰত থকাটোৰ কাৰণে স্পিন কি? প্লাছ হাফ, তলৰটোৰ কাৰণে মাইনাছ হাফ, ওপৰটোৰ কাৰণে তলৰটোৰ কাৰণে মাইনাছ হাফ, ইকুৱেলটো তোমালোকৰ কিমান হ'ব? জিৰ' হ'ব। গতিকে তোমালোকৰ স্পিন মাল্টিপ্লিচিটি ওৱান ডাঙৰ নে জিৰ' ডাঙৰ? ওৱান ডাঙৰ। গতিকে ওৱানটো তুমি ক'ত পাইছিলা? ইন দিছ কনফিগাৰেশ্যন। চ' দেয়াৰ ফৰ দিচ কনফিগাৰেশ্যন ইজ এচেপ্টেবল অৰ কাৰেক্ট কনফিগাৰেশ্যন, বাট দিছ ইজ নট, দিচ ইজ ইনকাৰেক্ট। ঠিক আছে, চ' ইয়াকে তোমালোকৰ কি বুলি কোৱা হৈছে? হুনছ ৰুল অফ মেক্সিমাম মাল্টিপ্লিচিটি। বা তোমাক যদি কেতিয়াবা দিয়ে যে স্পিন মাল্টিপ্লিচিটি উলিওৱা, তোমাক যদি কেতিয়াবা দিয়ে স্পিন মাল্টিপ্লিচিটি উলিওৱা ফৰ নাইট্ৰজেন ছেভেন, বা স্পিন মাল্টিপ্লিচিটি উলিওৱা ফৰ অক্সিজেন এইট, তুমি ডাইৰেক্টলি কি কৰিব পাৰিবা? ইয়াত নাম্বাৰ অফ এটা ফৰ্মুলা আছে, স্পিন মাল্টিপ্লিচিটি ইজ ইকুৱেল টু কি? নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰন, অসমীয়া লিখি ল'ব পাৰা, অযুগ্ম ইলেক্ট্ৰনৰ সংখ্যা, নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰন, অসমীয়া লিখিব পাৰা, অযুগ্ম ইলেক্ট্ৰনৰ সংখ্যা। এইটো নিশ্চয় তোমালোকৰ কিতাপত নাই, কিন্তু তোমালোকক মানে মনত ৰাখিবৰ কাৰণে এইটো মই দি দিছোঁ, নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰন ডিভাইডেড বাই কি? টু। ঠিক আছে, চ' ইয়াত তোমালোকৰ আনপেয়াৰ্ড ইলেক্ট্ৰন কেইটা আছে? তিনিটা আছে, ডিভাইডেড বাই টু মানে কি? থ্ৰী বাই টু। ইয়াত আনপেয়াৰ্ড ইলেক্ট্ৰন কেইটা আছে? এটাও নাই, গতিকে তোমালোকৰ কি? জিৰ' ডিভাইডেড বাই টু মানে কি? জিৰ' ইয়াত কেইটা আছে আনপেয়াৰ্ড ইলেক্ট্ৰন ইন দিছ কনফিগাৰেশ্যন? টু, গতিকে টু ডিভাইডেড বাই টু মানে কি? ওৱান। ঠিক আছে, গতিকে এইটো ফৰ্মুলা ব্যৱহাৰ কৰিও তোমালোকে স্পিন মাল্টিপ্লিচিটি অতি সহজে উলিয়াব পাৰিবা। ঠিক আছে, চ' আমি পঢ়িলোঁ হুনছ ৰুল অফ মেক্সিমাম মাল্টিপ্লিচিটি, এন প্লাছ এল ৰুল। এতিয়া আমি পঢ়োঁ তোমালোকৰ পাউলি এক্সক্লুজন প্ৰিন্সিপল। এতিয়া আমি পঢ়িম কি? পাউলি এক্সক্লুজন প্ৰিন্সিপল। পাউলি নামৰ এজন বিজ্ঞানী আছিলে, সেই বিজ্ঞানীজনে এটা তোমালোকৰ প্ৰিন্সিপল আগবঢ়াইছিলে ইন কেছ অফ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন, তাকে আমি কি বুলি কওঁ?
Pauli exclusion principle বুলি কওঁ so what is this principle what is this Pauli's exclusion principle okay মানে কি বুলি লিখা আছে হা পাউলিৰ নিষেধ নীতি মানে পাউলি নামৰ বিজ্ঞানীজনে এটা নিষেধাজ্ঞা আৰোপ কৰিছিলে হা তেওঁ কৰিছিলে এটো হ'ব নোৱাৰে এটা আমি কি হ'ব নোৱাৰে আমি সেইটো সাবলৈ যাও ঠিক আছে সো কি হ'ব নোৱাৰে অ সো হাইড্রোজেনৰ এটমিক নাম্বাৰ 1 ইলেক্ট্ৰনিক কনফিগারেশন কিমান 1s1 সো হিলিয়ামৰ এটমিক নাম্বাৰ 2 ইলেক্ট্ৰনিক কনফিগারেশন 1s2 ঠিক আছে ইয়াৰ ক্ষেত্ৰত কেনেকৈ পাউলি এক্সক্লুজন প্ৰিন্সিপল এপ্লিকেবল হৈছে এটা আমি সাবলৈ যাম তেওঁ কৈছিলে যে কোনো এটা ইলেক্ট্ৰনৰ চাৰিটা কোৱান্টাম সংখ্যাৰ মান কি হ'ব নোৱাৰে একেই হ'ব নোৱাৰে পাউলি কি বুলি কৈছিলে যে কোনো এটা ইলেক্ট্ৰনৰ কাৰণে চাৰিটা কোৱান্টাম সংখ্যাৰ মান একেই হ'ব নোৱাৰে তো এই চাৰিটা কোৱান্টাম সংখ্যা তোমালোকৰ কি আছিলে এইকেইটা প্রিন্সিপাল কোয়ান্টাম নাম্বার এজিমুথেল কোয়ান্টাম নাম্বার ম্যাগনেটিক কোয়ান্টাম নাম্বার আর স্পিন কোয়ান্টাম নাম্বার মানে এই কেটা আসলে তোমালোকর চারিটা কোয়ান্টাম নাম্বার এটা চা ইয়াতে তোমালোকর প্রিন্সিপাল কোয়ান্টাম নাম্বার কোনটো 1 n ইকুয়ালস টু 1 তারপর এজিমুথেল কোয়ান্টাম নাম্বার l ইকুয়ালস টু কি n মাইনাস 1 ইকুয়াল টু কিমান 1 মাইনাস 1 ইকুয়াল টু 0 সো l এর মান 0 হওয়ার কারণে অরবিটেল ইজ কি অরবিটেল এস অরবিটেল অ হৈ গলকে সো আমার এন ইজ ইকুয়াল টু 1 পালো এল ইকুয়ালস টু আমি 0 পালো এটা এম এল এর মান আমি কিমান পাম 2 ইনটু এল প্লাস 1 2 ইনটু 0 প্লাস 1 ইজ ইকুয়াল কিমান পালো আমি 1 পালো মানে এম এল এর ভ্যালু পালো আমি 1 দা ভ্যালু অফ এম এল ইজ 1 দা ভ্যালু অফ এম এল ইজ 1 আর এইটো হৈছে এম এল ভ্যালু আর হেই এম এল ইজ ইকুয়াল টু 1 মানে তার ভ্যালু তোমার কি হব 0 হব এম এল ইকুয়াল টু 1 মানে তার ভ্যালু কি হব তোমার 0 হব ঠিক আছে নেক্সট আহিব আমার স্পিন কোয়ান্টাম নাম্বার স্পিন মানে কি ইলেকট্রন তো উপর ফলে থাকি মানে তলর ফলে থাকিব ঠিক আছে সো আমি এস অরবিটাল বলি গম পালো এস অরবিটালর সাব অরবিটাল কেটা আছে এটা আছে এস অরবিটালর সাব অরবিটাল কেটা আছে এটা আছে ইলেকট্রন কেইটা থাকিব পারে ইয়াতে দুটা থাকিব পারে কিন্তু আছে কেইটা এটা সো এটো আমি আপ আপ স্পিনও দিব পারো আর আমি কি দিব পারো ডাউন স্পিনও আমি কি করিব পারো দিব পারো হ্যাঁ সো উই ক্যান গিভ ইট আপ স্পিন অর ডাউন স্পিন হল আপ স্পিন দিলে প্লাস হাফ ডাউন স্পিন দিলে কি হবো এটো মাইনাস হাফ ঠিক আছে ইয়াত চোৱা আমি এন এল এম এল আৰু এছৰ মান পাইছো আটাইকেইটাৰ মান একেই হয় নেকি আটাইকেইটাৰ মান একেই হয় নেকি নহয় হা এনৰ ভেলু 1 এলৰ ভেলু 0 দেন এম এলৰ ভেলু 0 আৰু এম এছ স্পিন কোৱান্টাম নাম্বাৰ এম এছৰ ভেলু হয় প্লাছ হাফ হ'ব পাৰে নহয় কি হ'ব পাৰে মাইনাছ হাফ হ'ব পাৰে আইডাৰ প্লাছ হাফ অৰ কি মাইনাছ হাফ ঠিক আছে এতিয়া চাম আমি হিলিয়ামৰ কাৰণে হিলিয়ামৰ 1s2 সো প্রিন্সিপাল কোয়ান্টাম নাম্বাৰ n ইকুৱেলছ টু 1 দেন তোমাৰ এজিমুথেল কোয়ান্টাম নাম্বাৰ n 1 ইজ ইকুৱেল টু কিমান 1 1 ইকুৱেলছ টু 0 সো l ইকুৱেল টু 0 হোৱাৰ কাৰণে দা অৰবিটেল ইজ কি s অৰবিটেল ঠিক আছে n l দেন তোমালোকৰ n l ভেলু তোমালোকৰ কিমান হ'ব একেই হ'ব 2 ইনটু 0 প্লাছ 1 ইজ ইকুৱেল টু 1 হ'ব এণ্ড দেট ভেলু এণ্ড দেট ভেলু ইজ ইয়ৰ 0 ঠিক আছে তাৰপিছতে আমাৰ কি আহিব এম এছৰ ভেলু এম এছৰ ভেলু তোমালোকৰ কি আহিব দুটা ইলেক্ট্ৰন আছে সো এটা ইলেক্ট্ৰন তোমালোকৰ কি হ'ব আপৱাৰ্ড স্পিন হ'ব আৰু আনটো কি হ'ব তোমালোকৰ ডাউনৱাৰ্ড স্পিন হ'ব ওৱান ইজ আপৱাৰ্ড স্পিন আনাৰ ওৱান ইজ কি ডাউনৱাৰ্ড স্পিন সো এটা তোমালোকৰ কি হ'ব পাৰে প্লাছ হাফ আৰু আনটো কি হ'ব পাৰে তোমালোকৰ মাইনাছ হাফ হ'ব পাৰে ঠিক আছে ইয়াতে আমি চাৰিটা কোৱান্টাম নাম্বাৰ একেই পাইছোঁ নেকি নাপাওঁ ঠিক আছে ইয়াৰ পৰা তোমালোকৰ পাউলিয়ে এটা আমাক মানে প্ৰিন্সিপল দিলে যে কোনো এটা ইলেক্ট্ৰনৰে চাৰিটা কোৱান্টাম নাম্বাৰ কি হ'ব নোৱাৰে একেই হ'ব নোৱাৰে চ' তোমালোকে যিকোনো কনফিগাৰেশ্যনে নোচোৱা কিয় তাৰ আটাইকেইটা মান একেই নোপোৱা ঠিক আছে অঁ তাৰপিছত আহিলে আমাৰ এতিয়া
আৰু এটা প্ৰিন্সিপল আছে হাফ ফিল্ড এণ্ড কমপ্লিটলি ফিল্ড কনফিগাৰেশ্যন চাৰ্কিট ষ্টেবল কনফিগাৰেশ্যন সো হাউ ইজ দিস এইটো কেনেকৈ হয় আমি এটা জানিব লাগে অসমীয়াত কৈছে অৰ্ধপূৰ্ণ বা সম্পূৰ্ণৰূপে পৰিপূৰ্ণ ইলেক্ট্ৰনৰ বিন্যাসটো কি হয় তোমালোকৰ সুস্থিৰ হয় হা ইন ইয়ৰ আসামিজ সো আমি লিখোচোন এতিয়া তাৰ কাৰণে আমি একদম মই ডাইৰেক্ট মানে টুৰা পইণ্ট গৈছোঁ হা এটা লিখোঁ আমি কি ক্ৰমিয়াম এটমিক নাম্বাৰ কিমান 24 1s2 2s2 2p6 3s2 3p6 4s2 3d কি হ'ব 4 হ'ব কাৰণ আপ টু 4s2 ইট ইজ কি 20 সো 3d 4 মানে কি হ'ব তোমালোকৰ 24 ঠিক আছে আৰু এটা সোৱাৰ তোমালোকে কোপাৰৰ কাৰণে এটমিক নাম্বাৰ 29 ইকুৱেলছ 1s2 2s2 2p6 3s2 3p6 4s2 3d কি হ'ব 9 হ'ব হা সো আমি এতিয়ালৈকে যিখিনি পঢ়িছোঁ তাৰ পৰা আমি গম পাইছোঁ যে ক্ৰমিয়াম আৰু কোপাৰৰ কাৰণে ইলেক্ট্ৰনিক কনফিগাৰেশ্যনটো হৈছে এইটো 1 is 4s2 3d4 and another one is 4s2 3d9 but these two configurations are not correct এটা কি নহয় তোমালোকৰ শুদ্ধ কনফিগাৰেশ্যন নহয় why not correct because এইটো আমাৰ হ'ব লাগে কি instead of 4s2 3d4 এটো হ'ব লাগে আমাৰ 4s1 3d5 so instead of this should be 4s1 3d10 এটা এইটোনো কি হৈছে 4s2 3d9 ৰ পৰিৱৰ্তে 4s1 3d10 কি হৈছে 4s2 3d4 ৰ পৰিৱৰ্তে 4s1 3d5 কি হৈছে দা আনসার ইজ ভেরি সিম্পল হা এটা সোৱা 4s2 মিন্স কি ইয়াতে আমাৰ কি আছিলে দুটা আছিলে আৰু ইয়াতে আমাৰ কি আছিলে চাৰিটা আছিলে সো তোমালোকৰ ঘৰটো যদি ডি ঘৰ হয় সেই ডি ঘৰটো ৰুম তোমালোকৰ কেইটা আছিলে পাঁচটা আছিলে ঠিক আছে সো 1 2 1 2 3 4 5 সো প্ৰত্যেকটো ঘৰত তোমালোকৰ মানুহ কেইটাকৈ আছে দুটাকৈ কিন্তু আমি একেবাৰে দুটা মানুহ দিব পাৰিম নেকি নোৱাৰো সো প্ৰথমতে আমি এটাকৈ দিব লাগিব 3 4 হা সো 4s2 3d4 4s2 1 2 3 4 ঠিক আছে এতিয়া আমি যেতিয়া এইটো এনেকৈ লিখিম 4s1 লিখিম আৰু আমি কি লিখিম এইটো 3d5 লিখিম 1 2 3 1 2 3 4 5 1 2 3 4 5 এটা চোৱা এইটো তোমালোকৰ কি আছিলে কমপ্লিটলি ফিল হৈ আছিলে কিন্তু এইটো তোমালোকৰ কমপ্লিটলি ফিল হোৱাও নাছিলে আৰু হাফ ফিল হোৱাও নাছিলে ঠিক আছে কিন্তু ইয়াত চোৱা দিছ ইজ অলছো হাফ ফিল এণ্ড দিছ ইজ অলছো কি হাফ ফিল সেইকাৰণে তোমালোকৰ মানে হেৰি মানে নিয়মটো উলিয়াইছিলে কি যে হাফ ফিল কনফিগাৰেশ্যনবিলাক কি হয় তোমালোকৰ মোৰ ষ্টেবল হয় গতিকে আমাৰ 4s1 3d5টো কি হ'ব কাৰেক্ট বাট 4s2 3d4 ইজ নট কাৰেক্ট হা ৱাই বিকজ 4s1 3d5 লিখিলে আমাৰ দুয়োটাই কি হৈ থাকে হাফ ফিল হৈ থাকে কিন্তু তোমালোকৰ 4s2 3d4 লিখিলে ইয়াত তোমাৰ কি নাইডাৰ হাফ ফিল নৰ কমপ্লিটলি ফিল ঠিক আছে সিমিলাৰলি একেটা কথাই 4s2 3d9 লিখিলে তোমালোকৰ কি হ'ব দিছ ইজ কমপ্লিটলি ফিল বাট 3d9 ইজ নাইডাৰ হাফ ফিল 1 2 3 4 5 1 2 3 4 5 6 7 8 9 হা সো এইটো তোমালোকৰ কি হৈছে হাফ ফিল হৈ থকাও নাই কমপ্লিটলি ফিল হৈ থকাও নাই বাট 4s1 3d10 লিখিলে ইফ ইউ ৰাইট 4s1 দেন দিছ ইজ 3d10 অ'কে 1 2 3 1 2 3 4 5 1 2 3 4 5 6 7 8 9 10 দিছ ইজ কি তোমালোকৰ কমপ্লিটলি ফিল এণ্ড দিছ ইজ হাফ ফিল দেয়াৰফৰ দিছ কনফিগাৰেশ্যন ইজ কি তোমালোকৰ ষ্টেবল কনফিগাৰেশ্যন অৰ্থাৎ এইটো কি আছে কাৰেক্ট কনফিগাৰেশ্যন বাট দিছ ইজ নট ইয়ৰ কাৰেক্ট কনফিগাৰেশ্যন ঠিক আছে সো আজিলৈ আমি ইমানতে সামৰিছোঁ আমি কি কি পঢ়িলোঁ এন প্লাছ এল ৰুল পঢ়িলোঁ হোনছ ৰুল অফ মেক্সিমাম মাল্টিপ্লিচিটি পাউলিছ এক্সক্লুজন প্ৰিন্সিপল আৰু কি পঢ়িলোঁ চাৰিওটা কোৱাণ্টাম নাম্বাৰ কি হ'ব নোৱাৰে একেই হ'ব নোৱাৰে ডেট ইজ ইয়ৰ মানে পাউলি এক্সক্লুজন প্ৰিন্সিপল আৰু কি আছিলে হা হা অ হাফ ফিল আৰু
কমপ্লিটলি ফিল্ড বিলাক আমাৰ কি হয় স্টেবল হয় হ্যাঁ ঠিক আছে সো এইকেইটাৰ ওপৰত ভিত্তি কৰি তোমালোকে যিকোনো ইলেকট্ৰনিক কনফিগারেশন লিখিবলৈ যত্ন কৰিবা জিটু তোমালোকৰ যেতিয়ালৈকে মানে কেমিষ্ট্ৰি পঢ়িবা তেতিয়ালৈকে তোমালোকৰ কি হৈ থাকিব প্ৰত্যেক মুহূৰ্তত দৰকাৰ হৈ থাকিব আৰু এই ইলেকট্ৰনিক কনফিগারেশনৰ ওপৰত ভিত্তি কৰিয়ে তোমালোকে বহুত বস্তু কি কৰিব পাৰিবা এক্সপ্লেইন কৰিব পাৰিবা ঠিক আছে নহলে তোমালোকৰ বহুত কেমিষ্ট্ৰি পঢ়াত কি হ'ব অসুবিধা হ'ব ঠিক আছে So thank you.